নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো অনলাইন হিলবাসাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ মাজলৈ। আজি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা প্ৰেছ কনফাৰেন্সত ঘোষণা কৰিলে অৰুণোদয় আঁচনিৰ কথা। এই অৰুণোদয় আঁচনিৰ জৰিয়তে আপোনালোকে প্ৰতিটো মাহত আপোনালোকৰ বেংক একাউণ্টত 830 টকাকৈ পাব, লগতে আপোনালোকে এটা বছৰত 2000কৈ টকা পাব। কিমান মানুহ এই আঁচনিৰ জৰিয়তে লাভান্বিত হ'ব, লগতে কিমান মানুহ এই আঁচনিত টকা পাব, কোনসকল মানুহে টকা পাব, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ত আপোনালোকক জনাম। লগতে আপোনালোকে এপ্লাই কেনেকৈ কৰিব সকলো সবিশেষ এইটো ভিডিঅ'ত জনোৱাৰ আগতে আপোনালৈ এটা ৰিকুৱেষ্ট, যদি আপোনালোকে অনলাইন হেল্পছাম ইউটিউব চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰিব, লগতে থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' অনলাইন হেল্পছাম ইউটিউব চেনেলটোত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি অৰুণোদয় আঁচনি ঘোষণা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই আঁচনিৰে 2021 নিৰ্বাচনী বৈতৰণীৰ পাৰ হোৱাৰ বিজেপিৰ সমাগত 2021ৰ বিধানসভা নিৰ্বাচন হে উঠিছে আঁচনি ঘোষণাৰ ঢৌ। অহা 15 ছেপ্টেম্বৰলৈকে সপ্তাহত এককনকৈ আঁচনি লোৱাৰ কথা সংবাদমেলত ঘোষণা কৰে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। সংবাদমেলত তেওঁ কয় যে 15 ছেপ্টেম্বৰলৈকে প্ৰতি সপ্তাহতে একোটাকৈ আঁচনি লোৱা হ'ব। এই আঁচনিসমূহৰ ভিতৰত আজি ঘোষণা কৰা অৰুণোদয় আঁচনিয়ে সৰ্ববৃহৎ আৰু অন্যান্য বুলি সংবাদমেলত দাবী কৰে হিমন্ত বিশ্ব শৰ্মাই। মন্ত্ৰীগৰাকীয়ে সংবাদমেলত জনোৱা অনুসৰি অৰুণোদয় আঁচনিৰ জৰিয়তে নিম্ন মধ্যবিত্ত আৰু দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকসকলে আঁচনিৰ ধন ক'ত খৰচ কৰিব সেই সিদ্ধান্ত পৰিয়ালটোহে নিজে ল'ব। ইপিনে অৰুণোদয়ৰ জৰিয়তে এটা ফ্ৰেমৱৰ্কৰ সৃষ্টি কৰা হ'ব বুলি উল্লেখ কৰি হিমন্তই কয় যে পৰিয়ালসমূহলৈ ফিক্স ধন প্ৰতি মাহে দি থকা হ'ব। মন্ত্ৰীগৰাকীয়ে জনোৱা অনুসৰি অহা 2 অক্টোবৰৰ পৰা অসমৰ 17 লাখ পৰিয়ালক মাহত 830 টকাকৈ দি যোৱা হ'ব। এইটো এককালীন নহয়, পৰিয়ালটো অৰ্থনৈতিকভাৱে সবল নোহোৱালৈকে লাভ কৰিয়ে যাব। চৰকাৰী কাৰ্যালয়ত কাম কৰা সকলক মেডিকেল এলায়েন্স দিয়াৰ দৰে অৰুণোদয় আঁচনিৰ অন্তৰ্ভুক্ত হোৱাসকল ঔষধ ক্ৰয়ৰ বাবে প্ৰত্যেক মাহত 300 টকাকৈ দিয়া হ'ব বুলি মন্ত্ৰীগৰাকীয়ে সংবাদমেলত ঘোষণা কৰে। 4 কিলোগ্ৰাম চেনি ক্ৰয়ৰ বাবে প্ৰতি পৰিয়ালক 80 টকাকৈ দিয়া হ'ব, 50% ৰেহাই দিয়া হ'ব। ঠিক সেইদৰে 4 কিলোগ্ৰাম দাইল ক্ৰয় কৰিবলৈ 50% ৰেহাই অৰ্থাৎ 200 টকাকৈ দিব লাগিব। সংবাদমেলত এই কথা জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইপিনে 2 লাখতকৈ কম ভোট থকা সমষ্টিত 15,000 পৰিয়ালক এই অৰুণোদয় আঁচনিৰ অধীনত ধন দিয়া হ'ব বুলি তেওঁ জনোৱাৰ উপৰিও 1/3 লোকক স্পৰ্শ কৰা হ'ব বুলি তেওঁ কয়। ইয়াৰ উপৰি 2 লাখতকৈ অধিক ভোট থকা সমষ্টিত 17,000 পৰিয়ালক সাহায্য দিয়া হ'ব বুলি তেওঁ জনায়। এই অৰুণোদয় আঁচনিৰ বাবদ প্ৰতি মাহত 2 কোটি 10 লাখ টকাকৈ ৰাজ্য চৰকাৰে খৰচ হোৱাৰ উপৰিও 2,800 কোটি টকা অৰুণোদয় আঁচনিৰ নামত ধন ধাৰ্য কৰা হৈছে বুলি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জনাইছে। 17 আগষ্টৰ পৰা এই অৰুণোদয় আঁচনিৰ কাম কাজসমূহ আৰম্ভ হ'ব বুলি উল্লেখ কৰি মন্ত্ৰীগৰাকীয়ে কয় আঁচনি কাৰ্যকৰী কৰিব পৰাকৈ জিলা পৰ্যায়ত এককনকৈ কমিটি গঠন কৰা হ'ব। পৰিয়ালৰ এগৰাকী মহিলাৰ একাউণ্টতহে এই ধন জমা হ'ব, পুৰুষৰ নামত নহ'ব। এই আঁচনিৰ হিতাধিকাৰীৰ তালিকা প্ৰস্তুত বা সাহায্য প্ৰদান ইত্যাদি কামত প্ৰতি সমষ্টিত 3 মাহৰ বাবে 2জনকৈ সহায়ক নিযুক্তি দিয়া হ'ব বুলিও তেওঁ উল্লেখ কৰে। হিমন্তই লগতে আৰু কয় যে চৰকাৰৰ আৰ্থিক অৱস্থা ভাল হ'লে এই পৰিয়ালসকলৰ ধনৰ পৰিমাণ পৰ্যায়ক্ৰমে বৃদ্ধি কৰিব। আংশিকভাৱে হ'লেও জোৰাটাপলি মৰাত কোভিডে কংঘা কৰা দৰিদ্ৰ লোকসকলক সহায়। বন্ধুসকল, এই ভিডিঅ'টো ভাল পালে লাইক কৰিব, চেনেলটো ছাবস্ক্ৰাইব নকৰিলে প্লিজ এতিয়াই ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো ক্লিক কৰি নটিফিকেশ্যনটো অন কৰিব, যাতে যেতিয়াই যিবোৰ ভিডিঅ' এইটো চেনেলত আহে তাৰ নটিফিকেশ্যনসমূহ সকলোতকৈ আগত আপুনি পায়। পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই।